ঢুকোৱা ঢুকিয়া তাই ইলটো দে দিয়া ল'ৰাটোক ইলটো দেখাই দিয়া ল'ৰাটোক ধুনীয়াকৈ বেটা তুমি এটো দিয়া এটো দিয়া এটো দিয়া চক। হেল্ল' এভৰিওৱান, মই বিমান চেতিয়া আসাম ভ্ৰমণ অসম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি দুখিত, মই আপোনালোকক এই ভিডিঅ'টো এনেকৈ ক'ব লগা হৈছে কাৰণ তাত খুব বৰষুণ দি আছিল, মানে ভিডিঅ'টো কৰি থাকোঁতে চাউণ্ডটো নোলালে, গতিকে মই এই ঘৰতে আহি এনেকৈ ভিডিঅ'টো মানে কথাবিলাক কৈ দিছোঁ ভিডিঅ'টোত। তাতে এনেকুৱা হ'ল, মানে কালি দেৱালী চাবলৈ গৈছিলোঁ কিন্তু তাতে মানুহ একেবাৰে নাই, ইমান বৰষুণ, আপোনালোকে চাওকচোন কেনেকুৱা বৰষুণ দিছে, জিগ জাগ লাইটবোৰকে দেখুৱাই আছোঁ আৰু। তাৰপৰা এইটো কি বুলি কয়, এই চাকি বন্তি এইবিলাক জ্বলি গৈছে, সেই সৰু ল'ৰা এটাই বম ফুটাইছে, তাকো সেইটো জ্বলা নাই, মেচ সেমেকি গৈছে। তাকে মই ভিডিঅ'টো আগত দেখুৱাইছিলোঁ, সৰু ল'ৰাটো মানে বম এটা জ্বলাই আছে, নজ্বলে। তাকে এতিয়া কিছুমান বেপাৰীও বম বিকিব পৰা নাই, বতৰটো সেমেকা, এতিয়া হেৰি হোৱা নাই, তাকে আমি ওলাই যাব পৰা নাই। তাৰপিছত সেই আগলৈ অলপ আগলৈ এই কিবা ভাগ্য খেল, মানে কিবা ভাগ্য খেল ন এইটো, মানে কিবা যে লুডু গুটি এটা লয় টিং টাং বজাই থাকে, সেই ভাগ্য খেলো খেলাই আছে, মানুহ নাই তাতে, তেওঁলোকৰ মন বেয়া। মই তাকে অলপ আপোনালোকক, মই লগৰ এজন আহি আছে, গাড়ীতে উঠি লওঁ, উঠি কিনি দেখুৱাবলৈ চেষ্টা কৰিম পৰিৱেশটো কেনেকুৱা হৈছে, শিমলুগুৰি পৰিৱেশটো। এইফালে চাওক, তাতে এই মাইকী মানুহ কেইজনী মানে এনেকৈ ভাগ্য খেল এটা খেলাবলৈ লৈছে, লুডু গুটি এটা লৈ। আপোনালোকৰ সেইফালে খেল হয় নহয় নাজানো, মানে এটা গিলাচত লৈ কিনে এনেকৈ কিবা এনেকৈ হিলাই দি বৰষুণত মই ভিডিঅ'টো অকণমান দেখুৱাওঁ, অলপ শিমলুগুৰি পৰিস্থিতিটো কেনেকুৱা হৈছে। ব'লা অলপ বৰষুণতে আমি গৈ আহোঁ। এই বৰষুণতো ফুটাইছে আমাৰ ইয়াতে, পিছে উপায় নাই, কিয় বৰষুণ দিছে। ষ্টেচন যাওঁ, কমফৰ্টেবল আছেনে? অ'কে, আমাৰ ইয়াত এনেকুৱা অৱস্থা হৈ আছে, এইজনেতো হেৰি বিকিব পৰা নাই ন দাদা, এই চটিং টাং টিং টাং বজাই আছে কিন্তু কাষ্টমাৰে নাই। আমাৰ ইয়াত ইমান ধুনীয়াকৈ ডিজাইন বনাইছিলে কিন্তু ইয়াত খিচি চিচি দিয়ে, আজি খিচি দিবলৈও মানুহ নাই, বহিবলৈ চেয়াৰ আছে। চাওকচোন আপোনালোকে কি কণ্ডিশ্যন কৰিছে, কণ্ডিশ্যন বেয়া, বমৰ কণ্ডিশ্যন বেয়া। বৰ্তমান আমি পালোঁ শিমলুগুৰি ষ্টেচনত, শিমলুগুৰি ষ্টেচনটো মানুহ সমাগম হয়, গতিকে আজি এনেকুৱা দিনত আপোনালোকে নিজে দেখিবলৈ পাইছে দেৱালীত কেনেকুৱা কণ্ডিশ্যন হয় আপোনালোকে জানেই, কিন্তু আজি এই পৰিৱেশ হৈছে, বৰষুণে মানে আমাক কি বুলি কয় কি বুলি কয় এইটো মানে বৰষুণ দিয়া এজনক কি বুলি কয়, কি দেৱতা, বৰুণ দেৱতা, বৰুণ দেৱতাই, বৰুণ দেৱতাই আমাক বহুত কষ্ট দিছে ন, দেৱালী আহি থাকিব গৈ থাকিব সেইবুলি ভাবি ল'লে সকলোবিলাক মেইনটেইন কৰি চলিব লাগিব, দেখাবলৈ চেষ্টা কৰি। এয়া দেখিছেনে, বাহিৰত খেল হয়, ভিতৰত খেলিব লগা হৈছে, কণ্ডিশ্যন বৰষুণে যি কৰিছে,
আপনাদেরকে চাব পাৰিব ও সুবদ্রা হেই কেন বজা কেনকা বজা ভাল আমার দেওয়ালি বজা কেন দেওয়ালি বজা বতর সব বেয়া করে দিলে বতর বেয়া হয়েছে হেইও চলাব পা নাই কৃষক নুমাই গেছে ন আপনি কলগছ নাই লব কলগছ মই নাই লব কলগছ তো কি কারণে লগাইব কিবা হব আর নিয়ম এটা আছে কোৱা শুনিছিলোঁ কলগছ পাতবিলাক এনেকে নিয়ৰ বা কিবা এনেকুৱা কোনো কথা নহয় কলগছটো দিয়ে যে দীপাৱলী আৰু কিছুমান লক্ষ্মী পূজা কৰে লক্ষ্মী পূজা কাৰণে কলগছটো দিলে মানে হ'ব আৰু কলগছ দি মানে মুখ দুৱাৰখন মই ভাবিছিলো মানে কলপাতখিনি এনেকে কেনেবাকে ঢাকি লৈ নেকি আহিছো ঠিক আছে মোক এটা কাম কওকচোন এই আমাৰ বেটিলে পাঁচটা লৈ যাবলগীয়া আছে নি পাঁচটা সেই মানে মোৰ এই দাদা দোকান এখনত সোমালো পাঁচটাকে লৈ গৈছোঁ মাংসৰ লগত খাই মই ভাল পায় মোৰ ছোৱালীজনী ঠিক আছে দিয়া দোকানত সোমাই চাওঁ এই দোকানখনতে সোমাই চাওঁ বৰ ধুনীয়াকৈ জ্বলাই থৈছে সঞ্জয় দা হেপী দিৱালী ভাল লাগিছেনে বজাৰ পাতি ভালনে হয় ন কিন্তু দেৱালী আপুনি একো হেৰি কৰিব পৰা নাই উপভোগ কৰিব পৰা নাই ন নাই পোৱা ইমান বৰষুণটোৱে কৈছে বতৰটোৱে কৈছে অ' কাইলে কোনফালে যায় একো ধেমালি কৰিব পৰা নাই ফূৰ্তি কৰিব নাই পোৱা ন এই আমাৰ সঞ্জয় দাৰ দোকান হয় আমাৰ শিমলুগুৰিয়ে অলপ দেখুৱাই দিছোঁ দোকান চোকানবোৰতো ভালেই কিন্তু দেৱালী তেওঁলোকে উপভোগ কৰিব নাই উপায় নাই পইচাকে গণি আছে আৰু এই যে পৰিৱেশটো একদম বেয়া শিমলুগুৰি পৰিৱেশ খুৰা খেলিবলৈ যায় নি খেলিবলৈ যায় নি খেলিব লাগিব আৰু বাকী খবৰ চবৰ কোৱা কেনেকৈ ভালেই কিন্তু এনেকুৱা বতৰ কৰিছে ন কি কাৰণ এইবুলি কাৰণে কালিৰ পৰা একেবাৰে কি কৈছে চব মানুহে নাই কি কৰিলে আপোনালোকে কালি মায়ে দুখ দিলে নি এবাৰ মোৰ বন্ধু এজনক লগ কৰোঁ কি কৰিলে দেৱালীত দেৱালীত একো খেল চেল কৰিব পৰা নাই বৰষুণ হৈছে আমাৰ ভাইও আছে এনেকে ন হেৰি নিৰ্মাণবিলাক ইমান আয়োজন কৰি কিনে দুখিত ন কি কাৰণে হোৱা নাই বৰষুণৰ কাৰণে মানুহ আহিব পৰা নাই খেলটো পাতিব পৰা নাই ৰাতিপুৱা এনেকুৱা হৈ আছে এনেকুৱা হ'লে আমি নিজে টেনশ্যন আছোঁ কমিটি কি হ'বগৈ বুলি হয় হয় আমাৰ ওপৰত ধেৰ আনিলোঁ কিন্তু খেল খেলাব পৰা নাই খেলাব পৰা নাই